শোণিতপুৰৰ খনামুখস্থিত ৰৌমৰিত গোৰ্খা সম্প্ৰদায়ৰ কেইজনমান উদীয়মান অভিনেতাসকলৰ দ্বাৰা হাস্য মধুৰ অভিনয় প্ৰদৰ্শনেৰে বিভিন্ন হাস্য মধুৰ কাহিনীৰে চুটি ছবি নিৰ্মাণ কৰি ইউটিউবযোগে মুকলি কৰা দৰ্শকৰ বিপুল সঁহাৰি লাভ কৰাৰ লগতে বিশেষ চৰ্চালৈ আহিবলৈ সক্ষম হৈছে। হাছনে পৰচৌ নামৰ ইউটিউব চেনেলৰ জৰিয়তে গোৰ্খা সম্প্ৰদায়ৰ ভাষাৰে হাস্য মধুৰ চুটি ছবিৰ পৰিচালক প্ৰদ্যুম্ন উপাধ্যায়ে পৰিচালনা কৰা বিভিন্ন চুটি ছবিসমূহ ইউটিউবত দৰ্শকৰ যথেষ্ট সমাদৰ লাভ কৰি বিশেষ চৰ্চালৈ আহিছে এইসকল উদীয়মান অভিনেতা। উক্ত ছবিত অভিনয় কৰিছে উদীয়মান অভিনেতা তথা মূঢ়াদল জিলা পৰিষদৰ সদস্য কিশোৰ দাহাল, সীতাৰাম উপাধ্যায়, সঞ্জীৱ অধিকাৰী, ৰতন থাপা, টিকাৰাম দাহাল, নৱৰাজ খড়কা, জ্ঞান বাহাদুৰ চৌহান আৰু কেমেৰাত সাগৰ উপাধ্যায়ৰ লগতে সংকলন কৰিছে হেমন্ত অধিকাৰীয়ে। तपाईहरुको माझमा कमेडी हामीले एउटा सानो तपाईहरुको माझमा हामीले ल्याइरछु र यो जिनिसहरुलाई अलिकति अगाडि बढाउनको लागि तपाईहरुको हामीलाई साथको जरुरत छ। विश्वमा भएका भारतमा भएका सबै गोर्खाली दाजुभाइहरुले हाम्रो च्यानललाई लाइक शेयर युट्युबमा गएर सब्स्क्राइबर गर्नुहुन्छ भन्ने हामी अनुरोध टक्राउँछौँ र ग्रुपका सबै सदस्यले एकखेप तपाईहरुले पनि एकखेप अनुरोध गर्दै तपाईहरुलाई फेरि पनि हामी त्यही भन्दै धन्यवाद ज्ञापन गर्छौं। जामुगुरी हाटर पुरा रातुल हजरीका रिपोर्ट, असम आदित्य।